হ্যালো ফ্রেন্ডস, আজি মই বহুত বহুত হেপ্পি। কেলে জানানে, মই আজি ক'ৰবাত যাব ওলাইছো। চোৱা, মই পাপাৰ টি শ্বাৰ্টটো পিন্ধিছো। হেপ্পি কাৰণ বহি লোৱা, এতিয়াই শুনা মোৰ হেপ্পি হোৱা কাৰণ। ৰখা দেই, মোৰ মোবাইলটো ষ্টেণ্ড কৰি লোৱা, শুনা মোৰ কথা। মই বহুত হেপ্পি, কেলে জানা, মোৰ হেপ্পি হোৱা কাৰণ মই অনলি ওৱান, খালি মই চাৰিটা অপশ্যন দিম। নম্বৰ ওৱান, এটা মই পাইছোঁ পেণ্ট চাৰ্ট টি চাৰ্ট, আৰু নম্বৰ টু বাইচাইকেল, আৰু নম্বৰ থ্ৰী মোবাইল, আৰু লাষ্ট ফ'ৰ নম্বৰ মোৰ পাপাৰ পৰা ধুনীয়া চুমা এটা পাইছোঁ। তলত লিখা আছে যোনজনে কাৰেক্ট এনচাৰ ক'ব নহয় মোৰ ফালে পৰা পাঁচজনক গিফ্ট। শুনিছেনে, ফাইভটা গিফ্ট, অনলি থ্ৰী ডেজ মোৰ ফালে পৰা গিফ্ট দিম, অনলি থ্ৰী ডেজ মোৰ ফালে কিবা গিফ্ট দিম। ইয়ো, বাই বাই এভৰিওৱান।